नमस्कार आपुनि चाय आछे दुपरर संबाद मैं जयंत माधव गोस्वामी प्रथमे जनाओ एटा ब्रेकिंग न्यूज बेंगालुरुर कैफे ब्लास्ट कांडर तदंत अब्याहत एन आई ए केबाखनो राज्यर 11टाको स्थानत एन आई ए चलाइछे अभियान कोयम्बटूर बेंगालुरुके धरि 11टाको स्थानत अभियान चलाइछे राष्ट्रीय अनुसंधानकारी संस्थाटोए कोयम्बटूरर दुई चिकित्सकर बासगृहतो अभियान एन आई एर चिकित्सक जाफेर इकबाल आरु नयन सादिकर घरत अभियान कुमार स्वामी ले आउट आरु बाना शंकरित अभियान चलाइछे एन आई ए रामेश्वरम काफे ब्लास्टर तदंतत एन आई ए पाइछे बहु विस्फोरक तथ्य भयंकर सन्त्रासबादी आक्रमणर परिकल्पना करा तथ्य लाभ करा हुछे इतिमध्ये मुसाबिर हुसैन साबिज आरु आब्दुल मथिन आहमेदक ग्रेप्तार करा हुछे बेंगालुरु काफे ब्लास्ट कांड तदंत अब्याहत राखिसे एन आई ए केबाखनो राज्यर 11टाको स्थानत एन आई ए चलाइछे अभियान कोयम्बटूर बेंगालुरुके धरि 11टा स्थानत अभियान चलाइछे एन आई ए कोयम्बटूरर दुई चिकित्सकर बासगृहतो चलिछे एन आई एर अभियान चिकित्सक जाफेर इकबाल आरु नयन सादिकर घरत अभियान कुमार स्वामी ले आउट आरु बाना शंकरित अभियान चलाइछे एन आई ए रामेश्वरम काफे ब्लास्ट तदंत एन आई ए पाइछे बहु विस्फोरक तथ्य এই তদন্তত এন আই এ বহু বিস্ফোরক তথ্য লাভ কৰিছে আৰু সেই তথ্যৰ ভিত্তিত আজি 11টাকৈ স্থানত এন আই এ চলাইছে বৃহৎ অভিযান ভয়ংকৰ সন্ত্ৰাসবাদী আক্ৰমণৰ পৰিকল্পনা কৰাৰ তথ্যও লাভ কৰা হৈছে ইতিমধ্যে এই ঘটনাৰে জড়িত মুসাবিৰ হুছেইন সাবিজ আৰু আব্দুল মথিন আহমেদক গ্ৰেপ্তাৰ কৰিছে এন আই এ আৰু ইফালে পুনের ভয়ঙ্কর দুর্ঘটনার নাবালক অভিযুক্তর পিতৃক গ্রেপ্তার করা হয়েছে ব্যবসায়ী বিশাল আগরওয়ালক মহারাষ্ট্রের সম্ভাজীনগরের পৰা গ্রেপ্তার করেছে আরক্ষী অভিযুক্ত নাবালকর পিতৃক গ্রেপ্তার করে পুনে লৈ আনিছে তদন্তকারী আরক্ষী নাবালক পিতৃর লগতে পুনের বারর মালিক আর ম্যানেজারকও গ্রেপ্তার নাবালকক সুরা বিক্রি করার অভিযোগত বারর মালিক আর ম্যানেজারক গ্রেপ্তার করেছে আরক্ষী ইতিমধ্যে ভয়ঙ্কর দুর্ঘটনার 15 ঘণ্টার ভিতরতে জামিন লাভ করেছে 17 বছরীয় নাবালক অভিযুক্ত 19 মেত পুনেত সংঘটিত হয়েছিল ভয়ঙ্কর দুর্ঘটনাটো যত এখন দ্রুতবেগী বিলাসী পোর্শে বাহনে মহতিয়াই নিছিল দুই যুবক যুবতীক এই দুর্ঘটনাত থিতাতে মৃত্যু হয়েছিল অশ্বিনী কোস্তা নামের এগারী যুবতী আইটি অভিযন্তার হাসপাতালত চিকিৎসাধীন অবস্থাত মৃত্যু হয় অনীশ দুধিয়া নামের আইটি অভিযন্তাজনের মৃত 24 বছরীয় অনীশ দুধিয়ার ঘর মহারাষ্ট্রের বীরসিংপুরত দুই আইটি অভিযন্তাক মহতিয়াই নিয়া দ্রুতবেগী বিলাসী পোর্শে বাহনখন চলাইছিল 17 বছরীয় নাবালকে অনুজ্ঞাপত্র অবিহনে দ্রুতবেগত বিলাসী বাহন চলাই নাবালকে মৃত্যুমুখলৈ ঠেলি দিয়ে দুই অভিযন্তাক দুর্ঘটনা সংঘটিত হওয়ার পূর্বে পুনের এখন বারত বন্ধুর সঙ্গে পার্টি করেছিল অভিযুক্ত নাবালকে বারোর উলায়ে ব্যবসায়ী বিশাল আগরওয়ালার পুত্র দ্রুত বেগত চলাই গৈছিল বিলাসী পোর্শে বাহনখন আর সেই সময়তে সংঘটিত হয় সেই ভয়ঙ্কর দুর্ঘটনাটো এই দুর্ঘটনাত দুজনক অভিযন্তায় প্রাণ হেরুয়াইছিল আর এই ঘটনার লগত জড়িত ইতিমধ্যে বারখনের মালিক আর ম্যানেজারকও গ্রেপ্তার করা হয়েছে নাবালকক সুরার যোগান কিয় ধরা হল বারত তার এই অভিযোগত এই মুহূর্তত গ্রেপ্তার করা হয়েছে লগতে 17 ঘণ্টার পিছত 17 ঘণ্টার পাছত নাবালক অভিযুক্তক জামিনত মুকলি করে দিয়া হয়েছে যদিও নাবালক অভিযুক্তর পিতৃক গ্রেপ্তার করা হয়েছে আমি দুর্ঘটনার সেই দৃশ্য দেখুৱাইছো এটা কোলা দিন 19 মের নিশা পুনের রাজপথত এই ভয়ানক দুর্ঘটনা সংঘটিত হয়েছে এখন বিলাসী পোর্শে বাহন ধনীর দুলাল এইজন 17 বছরীয় নাবালকে দ্রুতবেগত চলাই গৈছিল বন্ধুর সঙ্গে পার্টি করেছিল বারত আর বারত পার্টি করে নিশা উলাই গৈ দ্রুতবেগত মহতিয়াই লৈ গৈছিল যত নেকি দুই অভিযন্তাই প্রাণ হেরুয়াবলগিয়া হয়েছে এয়া বারর দৃশ্য আমি দেখুৱাইছো আপনার বারত এনেদরে সুরার পার্টি করেছিল সুরার আড্ডাত মশগুল হয়েছিল এইজন নাবালক অভিযুক্ত আমি দেখুৱাইছো আপনার এয়া সম্পাদিত রূপত এই দৃশ্য সুরার পার্টিত মশগুল হয়ে পড়েছিল দুপর নিশালৈকে পার্টি করেছিল আর সেই পার্টি করে মাতাল হয়ে গাড়ি চলাইছিল ধনীর দুলাল এজন নাবালক অভিযুক্ত চালকর আসনত বহিছিল অনুজ্ঞাপত্র অবিহনে আর
দ্রুত বেগত চলাই গৈছিল, বায়ু বেগত চলাই গৈছিল এইখন বিলাসী বাহন পৰিছে। আৰু এই বাহনখনে মহতিয়াই লৈ গৈছিল বহুল যান বাহন, আৰু তাৰ মাজতে আছিল দুই অভিযন্তা, দুই আইটি অভিযন্তা, এজন যুৱক, এগৰাকী যুৱতী, আৰু দুয়োগৰাকীয়ে মৃত্যুমুখত পৰিছিল এই পৰ্চে বাহনৰ খুন্দাত। সেয়া আছিল ঊনৈছ মে দৃশ্য, এয়া আমি দেখুৱাইছোঁ আপোনাক। আৰু ইতিমধ্যে এই যিখন বাৰত সুৰাৰ পাৰ্টি কৰিছিল, যিসকল নাবালকক সুৰাৰ যোগান ধৰিছিল, আৰু সেইবাবেই বাৰখনৰ মালিক আৰু মেনেজাৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। লগতে 17 ঘণ্টাৰ পিছত নাবালক অভিযুক্তক জামিনত মুকলি কৰি দিয়া হৈছে। 15 ঘণ্টাৰ পিছত জামিন পাইছে নাবালক অভিযুক্তই, আৰু নাবালক অভিযুক্তৰ পিতৃক আজি পুৱাৰ ভাগত গ্ৰেপ্তাৰ কৰা হৈছে। ব্যৱসায়ী বিশাল আগৰৱালা, এইজন ব্যৱসায়ী বিশাল আগৰৱালাৰ পুত্ৰই সংঘটিত কৰিছিল সেই ভয়ংকৰ দুৰ্ঘটনা। ৰাজপথত বিলাসী বাহনেৰে সন্ত্ৰাস চলাইছে। पहले से बना हुआ है, वो अलग से तो लागू करने की जरूरत नहीं है, तो उसी के अनुसार कार्रवाई होनी चाहिए जिसमें आगे लोग सबक लें। पिता को अरेस्ट किया है, वो किसी भी केस दोनों के सुनना चाहिए, लड़के और लड़की के कानून का फैलाना नहीं होना चाहिए। इस तरह के माँ बाप अपने बच्चों को लापरवाही से दे देते हैं, ऐसे माता पिता के लिए अगर आप कुछ कहना चाहें तो जिस तरह से, तो गलत तो है ही। हमारे बच्चे जब तक बालिग नहीं हुए, हमने उनको गाड़ियां नहीं दी, हम भी दे सकते थे, गाड़ी चलाना तो आना चाहिए ना। कॉल हमको सिर्फ उनके दोस्तों का ही आया और किसी का नहीं आया, मतलब उन्होंने उसके ही मोबाइल फोन से कॉल किया, उनको पासवर्ड पता था तो भी उसी के मोबाइल फोन से किया, और फिर तभी पता चला हमको, और किसी का फोन नहीं आया। क्या बताया था, कैसे एक्सीडेंट भाई बताए कि वो बहुत महंगी कार है और बहुत स्पीड से आ रही थी, 200 की स्पीड से चल रहा था, पीछे से डैश मारा, बस इतना ही होता है। और मतलब एक्सीडेंट के बारे में तो नहीं बताया, सिर्फ ये बोला कि आ जाओ, एक्सीडेंट हुआ है आ जाओ, तो हम तुरंत निकल गए थे सर रात में। उन्होंने यू टर्न मारा और वो इतनी स्पीड में था कि उसकी कार भी नहीं दिख रही थी, इतनी स्पीड में गया वो और डैश जाके मारा, तो ये बहुत गलत चीज़ है। इसका जो भी है कानून, उस हिसाब से कार्रवाई होनी चाहिए ताकि ये जिनके पास सुविधाएं हैं सब, वो दुरुपयोग ना करें सुविधाओं का। हायर कोर्ट में अपील करने की है हमने, और हमें विश्वास है कि हमें फेवरेबल ऑर्डर मिलेगा। ये एक हीनस क्राइम है और इसमें सेक्शन 15 के अंतर्गत इस आरोपी के विरुद्ध एज एन एडल्ट ट्राई करने का जो प्रावधान है, उसके तहत हमको परमिशन दी जाए। বিহারত ভয়ঙ্কর নির্বাচন কেন্দ্রিক সংঘর্ষ, দুই পক্ষের মাজত প্রচণ্ড গুলিয়াগুলিত এজনের মৃত্যু, আর জে ডি আর বিজেপির মাজত প্রচণ্ড সংঘর্ষ, চরণ সমষ্টিত ভোটগ্রহণের এদিন পিছতেই হল এই সংঘাত। সোমবারে সমষ্টিটিত আছিল পঞ্চম পর্যায়ের ভোটগ্রহণ, ঘটনার পিছরে পরা 48 ঘণ্টার বাবে বন্ধ করে দিয়া হয়েছে ইন্টারনেট সেবা। সোমবারে চরণ সমষ্টির একটা ভোটকেন্দ্র আর জে ডির প্রার্থী রোহিণী আচার্য উপস্থিত হওয়ার পাছতে সূত্রপাত হয়েছিল একটা সংঘর্ষর, আর তার পরিণতি ইমান ভয়ানক আছিল যে আর জে ডির সমর্থকে গুলি চালনা করে বিজেপির সমর্থকক, আর সেই গুলি চালনাত প্রাণ হেরালে এজন বিজেপি কর্মীয়ে। চরণ সমষ্টির ভোটগ্রহণের এদিন পাছতেই ঘটিল এনেকা ধরনের একটা ভয়ানক সংঘর্ষ। এই সংঘর্ষই ভয়ঙ্কর পরিণাম লাভ করিলে, এক প্রকার গুলিরে শক্তি প্রদর্শনের যুঁজ চলিল বিহারত। বিহারের রাজনীতিত নির্বাচন কেন্দ্রিক সংঘাতে চূড়ান্ত রূপ লাভ করা পরিলক্ষিত হল। চরণ সমষ্টির ভোটগ্রহণের এদিন পাছতে এই তুমুল সংঘর্ষ আর জে ডি আর বিজেপির মাজত। ভোটগ্রহণ কেন্দ্রত আর জে ডির প্রার্থী রোহিণী আচার্য উপস্থিত হওয়ার পাছতেই সূত্রপাত হয়েছিল সংঘর্ষ। আমি সেই সংঘর্ষর কিছু দৃশ্য, কিছু আলোকচিত্র আপনার দেখাইছো, আর এই সংঘর্ষই গুলির রূপ ললে, গুলি চালনা করিলে, গুলি চালনাত প্রাণ হেরালে এজন বিজেপি কর্মীয়ে। এক প্রকার বিহারত নির্বাচন কেন্দ্রিক সংঘাতত লৈ তেজর নৈ বলে বিহারের ভোটগ্রহণ কেন্দ্রত। यहाँ कल एक विवाद हुआ था बूथ नंबर 318-19 के बाद के पास, दो पार्टियों के बीच में। उसी की प्रतिक्रिया में आज सुबह कुछ असामाजिक तत्वों ने 3 व्यक्तियों पर फायरिंग करी, जिनमें से एक व्यक्ति की मृत्यु हो गई है, दूसरा व्यक्ति भी गंभीर है और वो पटना में इलाजरत है, और तीसरा व्यक्ति सेफ है। इस संबंध में पुलिस ने यहाँ पर, हमने फ्लैग मार्च कर रहे हैं, हमने कैंप किया है,
और लाश को पोस्टमार्टम के लिए भेजा गया है। इंटरनेट 2 दिन के लिए बंद कराने का आदेश पारित किया गया है, कुछ ही देर में बंद हो जाएगा। सभी से मैं अपील करता हूँ शांति बनाए रखें, जो भी दोषी है उन पर कार्रवाई की जाएगी, जो भी क्राउड को इंसाइट करने की कोशिश करेगा या जिसने भी घटना इंसाइट की होगी सब पे कार्रवाई की जाएगी और सभी बिंदुओं पे पुलिस जांच कर रही है। 2 लोगों को हिरासत में भी लिया गया है। রাজ্যত মৰেল পুলিচিঙৰ ধাৰাবাহিক ঘটনা সংঘটিত হৈছে। এইবাৰ শোণিতপুৰৰ চাৰি দুৱাৰত মৰেল পুলিচিঙৰ বলি হ'ল এজন বৃদ্ধ। গাঞ্জা বিক্ৰীৰ সন্দেহত বৃদ্ধজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ। 6-7 জনীয়া যুৱকৰ দল এটাই নিৰ্মমভাৱে প্ৰহাৰ কৰে এজন বৃদ্ধক, এগৰাকী মহিলাকো প্ৰহাৰ কৰাৰ অভিযোগ। অসম অৰুণাচল সীমান্তৰ 4 নম্বৰ বগীজুলিত সংঘটিত হয় এই ঘটনা। চাৰিদুৱাৰ আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগী বৃদ্ধ পৰিয়ালৰ। অভিযুক্ত যুৱককেইজনৰ সন্ধানত চাৰিদুৱাৰ আৰক্ষীৰ অভিযান অব্যাহত। এইবাৰ বৃদ্ধৰ ওপৰত চলিল টানি বানি শাস্তি। এটাৰ পিছত আনটো মৰেল পুলিচিঙৰ ঘটনা চাওক, কেনেদৰে এজন বৃদ্ধৰ ওপৰত জঁপিয়াই পৰিল একাংশ যুৱক, একাংশ উদণ্ড যুৱক। হাতে হাতে ফলা বাঁহ লৈ এনেদৰে প্ৰচণ্ড কোপ সোধালে এইজন বৃদ্ধক, তালিবানী শাস্তি প্ৰদান কৰা হ'ল। আনকি বৃদ্ধগৰাকীৰ কন্যা উপস্থিত হোৱাত বৃদ্ধগৰাকীৰ কন্যাকো মাৰপিট কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হ'ল। ইতিমধ্যে চাৰিদুৱাৰ আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। অভিযুক্ত আক্ৰমণকাৰীক বিচাৰি বৰ্তমান অনুসন্ধান চলাই আছে। এই বৃদ্ধজনে গাঞ্জা বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰক্ষীক খবৰ নিদিয়াকৈ নিজেই আইন হাতত তুলি লৈ মৰেল পুলিচগিৰি দেখুৱাই বৃদ্ধজনৰ ওপৰত জঁপিয়াই পৰিল একাংশ উদণ্ড যুৱক। ঘৰত আছিলোঁ, ঘৰৰ পৰা ধৰ এই আমাৰ জেঠু মাটি লৈ আছে, মাটি লৈ আহি ধৰ চেণ্টাৰ দোকান খুলিব অমুক অমুক বস্তু লাগে, বস্তু কি বস্তু লাগে নাজানো, মাটি লৈ আহিছে। মাটি লৈ অহাৰ পিছত দোকান খুলিছে, দোকান খোলাৰ পিছত মারপিট কৰিছেগৈ। কোনে কোনে মারপিট কৰিছে? এনে অৰূপ দৈমাৰী আৰু আৰু সুনু, সুনু বুলি জানো, এনে নাম নাজানো, টাইটেল নাজানো। কেইজনমান আছে মানুহ? কেইজন মানে 10-15 জনমান হ'ব। কিহৰ কাৰণে মারপিট কৰা বুলি কৈছে? এনে কিহৰ কাৰণে নাজানো, কিন্তু কিবা কিনি বস্তু ওলোৱা দেখিছোগৈ। মইতো তেনেকৈ নাথাকোঁ লৰ দেচোন। দোকান ক'ত? দোকান 4 নম্বৰ বগীজুলি। কি নাম মানুহজনৰ? মানুহজনৰ প্ৰসাদ বৰ্মন। প্ৰসাদ বৰ্মন। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। কৰেক্ট। কৈছে যে আমি সিনিয়ৰ অফিচাৰ চি বি আইৰ পৰা, আমি প্ৰাইভেট ডিটেক্টিভ টাইপৰ মানে মানুহ, আপুনি যদি আমাক ডিটেইলছটো দিয়ে তে আমি আপোনাক জনাব পাৰিম যে আপোনাৰ ল'ৰাটোৰ লগত কি হৈ আছে। তো মই কৈছোঁ ঠিক আছে, সেইবোৰ মই ডিটেইলছটো দিম, কিন্তু আপোনাৰ কথাটো হ'ল যে আপুনি ফোনটো হোৱাটছএপত কিয় কৰি আছে, নৰ্মেল কলটো কিয় কৰা নাই। তেতিয়া ইহঁতি ভয়ত মানে হোৱাটছএপ কলটো ডিছকানেক্ট কৰি দিলে। কথাবোৰ ভয়ংকৰ, কাৰণ এইবাৰ ঘৰৰ বাহিৰত থকা সন্তানৰ নাম লৈ অপৰাধীয়ে ভয় ভাবুকি দিছে অভিভাৱকক। अब आपके पास जब प्रूफ है, आपके पास तो डिटेल्स है, तो फिर आप मेरे से क्यों पूछ रहे हैं? मेरे को ये नहीं समझ आप रहा है। आपसे पूछ रहे हैं, आपको अभी बता देता हूँ, आपसे पूछ रहे हैं। आप सच बताओगे तो फायदे में रहोगे। आप अपना फायदा और नुकसान देखिएगा, आप बताइए बात क्या है। मैं एसपी रामकृष्ण बात कर रहा हूँ। आपका बेटा इस समय मेरी कस्टडी में है, उसको मैंने अरेस्ट किया, गिरफ्तार किया, पकड़ा गया। वो इधर बहुत बड़ा कांड हुआ है, उसके ऊपर बहुत बड़ा आरोप है, आपको कुछ मालूम है, पता है? सीबीआई क्राइम ब्रांचर विषयार नाम लो फोन आइबो आपुनालय, আপোনাৰ সন্তানক মুকলাই দিয়াৰ নামত কৰিব ধন দাবী। বহিৰাজ্যত কৰ্মৰত অথবা অধ্যয়নৰত আপোনাৰ সন্তানৰ নাম লৈ মেলা এই কুচক্ৰান্তৰ বলি হ'ব পাৰে আপুনিও।
মই মানে লাস্ট টাইম যেতিয়া কল পাইছিলো সেইটো সময়ত মানে শুনি আছিলো যে তেখেতে বহুত কন্টিনিউয়াস বহুত কিটা মানুহ ফোন কৰি আছিলে আৰু কিছুমান মানুহ এনেকুৱা মই মানে শুনা পাই আছিলো বেকগ্ৰাউণ্ডত যে মানে বহুত মানে টেনশ্যনত আহি গৈছিলে প্ৰেছাৰত আহি গৈছিলে সিহঁতি তেখেতক ৰিকুৱেষ্ট কৰি আছিলে আপুনি নকৰিব এনেকুৱা প্লিজ প্লিজ আপলোক মত পকৰিয়ে প্লিজ কিয় হোৱা বতাইয়ে আপলোক জিতনা পইচা চাহিয়ে আমলোক দেংগে আপ ছোড় দিজিয়ে প্লিজ মেৰে বাচ্চে কো এনেকুৱা মানে শুনা পাই আছিলো AI সহযোগত আপোনাৰ সন্তানৰ মাতু শুনাব আপোনাক এনে এক ভয়ানক ঘটনাৰ সন্মুখীন হল এইগৰাকী নিশা পোদ্দাৰ নামৰ গুৱাহাটীৰ মহিলা অধিবক্তাগৰাকী সাহসেৰে প্ৰবঞ্চকৰ সৈতে মোকাবিলা অধিবক্তা নিশা পোদ্দাৰৰ अभी एक घंटा पहले अरेस्ट किया उसने आपका नंबर दिया प्लीज एक दफा मेरे घर वालों से बात कर लो उसका मार पिटाई किया धुलाई किया उसने आपका नंबर दिया है हमें तो पता ही नहीं था आपको तेरे को पता लग जाएगा तेरे कान में खुजली है ना वो दूर हो जाएगी वो कर रही हो अच्छा थोड़ी देर में आप थोड़े से देर में देखिएगा कि आपको क्या पता लगता है आप कौन से ऑफिसर सीबीआई ऑफिसर हो ये आपको पता लगेगा क्या बोल रही है तू ये लैंग्वेज है ना एक सीबीआई ऑफिसर की होती है ये मैं सीबीआई অসমত জেহাদীৰ জালৰ পুনৰ আহিছে চাঞ্চল্যকৰ তথ্য ৰাজ্যৰ সংখ্যালঘু যুৱকক টাৰ্গেট কৰিছে আনচাৰুল্লাহ বাংলা টীমে বহিৰাজ্যলৈ কাম কৰিবলৈ যোৱা অসমৰ সংখ্যালঘু যুৱকক জেহাদৰ প্ৰতি আকৰ্ষিত কৰাৰ চেষ্টা চলাই এ বি টিয়ে নগাঁও মৰিগাঁৱত এ বি টিৰ শ্লিপাৰ চেলৰ সন্ধানত নামিছে চোৰাংচোৱা জেহাদীৰ বিৰুদ্ধে বৃহৎ অভিযানত নামিছে চোৰাংচোৱা অসমত জেহাদীৰ জালৰ ভয়ংকৰ তথ্য পুনৰ উন্মোচিত হৈছে ৰাজ্যৰ সংখ্যালঘু যুৱকক টাৰ্গেট কৰিছে আনচাৰুল্লাহ বাংলা টীমে বহিৰাজ্যলৈ কাম কৰিবলৈ যোৱা অসমৰ সংখ্যালঘু যুৱকক জেহাদৰ প্ৰতি আকৰ্ষিত কৰাৰ চেষ্টা চলাই এ বি টিয়ে বিশেষকৈ নগাঁও মৰিগাঁৱত এ বি টিৰ শ্লিপাৰ চেলৰ সন্ধানত নামিছে চোৰাংচোৱা ইয়াৰ পূৰ্বেও মৰিগাঁৱৰ পৰা বৃহৎ এটা মডিউল উৎখাত কৰা হৈছিল কিন্তু সেই একেই মৰিগাঁৱত পুনৰ জেহাদীয়ে জাল পেলোৱাৰ ভয়ংকৰ তথ্য লাভ কৰিছে চোৰাংচোৱাই আৰু তাৰে ভিত্তিত মৰিগাঁও আৰু নগাঁৱত পুনৰ চলিছে ব্যাপক অভিযান শেহতীয়াকৈ গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা দুই জেহাদীক দুই সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰাৰ লগে লগে বহু তথ্য উন্মোচিত হৈছে নগাঁৱৰ এজন যুৱকে কেনেদৰে ভুৱা আধাৰ কাৰ্ড প্ৰয়োজনীয় নথি পত্ৰ যোগান ধৰিছিল সেই তথ্যও শেহতীয়াকৈ উন্মোচিত হৈছে আৰু শেহতীয়াকৈ এইজন যুৱকক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে অভিযান চলাইছে অনুসন্ধান চলাইছে আৰু বহুখিনি বিস্ফোৰক তথ্য লাভ কৰিছে অসমত জেহাদীৰ এই জালৰ বাৰিষা আহিলেহে যেন গা লৰে চৰকাৰ প্ৰশাসনৰ এজাক বৰষুণতে হাহাকাৰ লাগে মহানগৰবাসীৰ আৰু এই বাৰিষা অহাৰ লগে লগে যেন পথ আৰু নলা নৰ্দমাৰ কাম কৰিবলৈ সাৰ পায় লোক নিৰ্মাণ বিভাগ নলা নিৰ্মাণৰ কাম সামুকীয়া গতিত চলাৰ বাবে এজাক বৰষুণ দিলেই জলমগ্ন হৈ পৰে মহানগৰীৰ বিভিন্ন অঞ্চল পানীৰে উপচি পৰে মহানগৰীৰ পথ উপপথ হাতীগাঁও চানমাৰী হেঙেৰাবাৰী উলুবাৰী সকলোতে একেই পৰিৱেশ লোক নিৰ্মাণ বিভাগৰ হেমাহিৰ বাবে এতিয়া জীয়াতু ভুগিছে মহানগৰবাসীয়ে জলমগ্ন বাট পথৰ মাজতে বিপদজনকভাৱে আছে উন্মুক্ত নলা নিৰ্মাণ কাৰ্যত ব্যৱহৃত লোহাৰ ৰড তথা বিভিন্ন সামগ্ৰী এফালে জলপৰ্দৰ বৃহৎ বৃহৎ গাঁতসমূহ আছেই আৰু তাৰ মাজতে বিপদসংকুলভাৱে যাতায়াত কৰিছে মহানগৰবাসীয়ে যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ ঘটনা তথাপিও গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ ধাৰাবাহিকভাৱে আমাৰ সাংবাদিকক গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আগবঢ়াইছোঁ মহানগৰীৰ কেইবাটাও এই বান বিধ্বস্ত অঞ্চল কৃত্ৰিম বান বিধ্বস্ত অঞ্চলত আমাৰ সাংবাদিকৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট য'ত দেখিবলৈ পোৱা হৈছে এই দৃশ্য চাওক কেনেদৰে উন্মুক্ত হৈ আছে পদপথ বছৰ বছৰ ধৰি পদপথ নিৰ্মাণ কৰা হৈছে নলা নিৰ্মাণ কৰা হৈছে নৰ্দমা পৰিষ্কাৰ কৰা হৈছে কিন্তু বাস্তৱত এয়াই কৃত্ৰিম বানৰ ফলত পৰিস্থিতি চাওক গুৱাহাটীত কি ৰূপ ধাৰণ কৰে এজাক বৰষুণ দিলে বহুতখিনি যাম হয় ৰাতিপুৱা ভাগত হওক সন্ধিয়া অফিচ টাইমত হওক মানে এইখিনি সময়ত এনেকুৱা যথা জাম লাগে ন
মানে ভাষাৰে বুজাব নোৱাৰি মানুহ বহুত পৰিশ্ৰম হৈছে। উপায়ুক্ত কাৰ্যালয় আছে, মাত্ৰ কেইদিনমান আগতে ইয়াতে কিন্তু যি আমাৰ বিজেপিৰ হেড অফিচটো আছিল, ইয়াতে বিভিন্ন সময়ত মন্ত্ৰী বা তেওঁলোক মুখ্যমন্ত্ৰীও আহিছিল ইয়াতে, তাৰপিছতে কিন্তু এই পথটো কিন্তু এনেদৰে মেৰামতি কৰা নহ'ল বা এনেদৰে বিধ্বস্ত অৱস্থা বিধ্বস্ত হৈছে। এই উপায়ুক্ত কাৰ্যালয়টো বেছি দূৰ নহয়, অকণমান দূৰ। আমাৰ বিজেপিৰ অফিচটো লগালগি এইখিনিয়ে ইমান ধূলি বালি এতিয়া ধূলি হৈছে, প্লাছ তেওঁলোকে কি কাম কৰিছে কি কাম কৰা নাই সেইটো বিভাগীয়ভাৱে অলপ পৰ্যবেক্ষণ কৰিলে ভাল হয়। আৰু এই পথসমূহ গুৱাহাটী মহানগৰী ৰাজধানী দিছপুৰৰ সমীপতে আছে। ৰাজধানী দিছপুৰৰ গাতে লাগি থকা এই পথসমূহৰ এয়া দুৰৱস্থা। এই পথসমূহ অত্যন্ত ব্যস্ত পথ, সদা ব্যস্ত এই পথ। আৰু এই পথৰ এই দুৰৱস্থাই এতিয়া জীয়াটো ভোগাইছে মহানগৰবাসীক। সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ, হেঙেৰাবাৰীত আছে অসীম দত্ত। অসীম, পুৱাৰে পৰা গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আপোনালোকে আগবঢ়াইছে, যি দৃশ্য দেখিবলৈ পোৱা হৈছে গুৱাহাটীত, এই দৃশ্য দেখিলে আচলতে ভাবিবলৈ বাধ্য হ'ব যে আমি সঁচাকৈ গুৱাহাটীৰে বাসিন্দা নে গুৱাহাটীতে আছোনে আমি? নিশ্চয় জয়ন্ত, এই মুহূৰ্তত মই যদি ক'ব বিচাৰোঁ গুৱাহাটী মহানগৰীৰ লোকসকলক যদি সোধো আপুনি ক'ত বসবাস কৰে, তেতিয়া গুৱাহাটী মহানগৰীৰ লোকসকলে গুৱাহাটী মহানগৰত থাকোঁ বুলি বা চিটিত থাকোঁ বুলি কোৱাতকৈ যদি কয় যে জকাইচুকত থাকোঁ, তেতিয়া মই মোৰ বোধেৰে তেতিয়া যি প্ৰসংগ সেই প্ৰসংগটো হয়তো শুদ্ধ হ'ব, বা গুৱাহাটী মহানগৰৰ পৰিৱৰ্তে জকাইচুক যদি নামটো দিয়া হয় তেনেহ'লে মোৰ বোধেৰে ভাল হ'ব। কাৰণ গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটি বুলি কোৱা হয়, স্মাৰ্ট চিটি বুলি ক'বলৈ বিচাৰে বা স্মাৰ্ট চিটি হিচাপে অভিহিত কৰিব বিচাৰে চৰকাৰ কিংবা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, কিন্তু গুৱাহাটী মহানগৰী স্মাৰ্ট চিটি হোৱাৰ ক্ষেত্ৰত আচলতে কিমান দূৰ আগবাঢ়িছে, স্মাৰ্ট চিটি হ'বলৈ কিমান যোগ্যতা থাকিব লাগে বা কিমান দূৰ আগবাঢ়িব লাগে এখন চহৰ, সেই কথা কিন্তু চৰকাৰৰ বৰমূৰীয়াসকলে জনাটো খুবেই প্ৰয়োজন। এই মুহূৰ্তত মই হেঙেৰাবাৰী পথত আছোঁ, ৰাজধানী দিছপুৰৰ পৰা কিছু নিলগত যিহেতু মই উপস্থিত আছোঁ। এই যিটো পথত উপস্থিত আছোঁ, এই পথটো সদা ব্যস্ত পথ, পুৱাৰ ভাগৰ পৰা আৰম্ভ কৰি সন্ধিয়া পৰ্যন্ত খুবেই ব্যস্ত থাকে এই পথছোৱা। ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি বিভিন্ন বিভাগীয় কৰ্মচাৰী, বিভাগীয় লোকসকল অহা যোৱাৰ পৰা আৰম্ভ কৰি ব্যস্ত থাকে এই পথছোৱা। আৰু মই এই যি স্থানত উপস্থিত আছোঁ, ইয়াৰ পৰা প্ৰায় 800 মিটাৰ নিলগতে কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়। কিন্তু এই যি পথ, এই পথটো কিন্তু দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ৰ পৰা এনেদৰে বৃহৎ বৃহৎ যি পাইপ, বৃহৎ বৃহৎ যি লোৰ পাইপ, মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাব, বৃহৎ বৃহৎ লোৰ পাইপ এনেদৰে পৰি ৰৈছে ৰাস্তাৰ কাষত, পথৰ কাষত এনেদৰে বৃহৎ বৃহৎ লোৰ পাইপ। আৰু লোৰ পাইপসমূহৰ কাষতে যদি চাই, উন্মুক্ত নলা, কোনো ধৰণৰ ৰেলিঙৰ ব্যৱস্থা নাই, উন্মুক্ত নলা পৰি ৰৈছে। আৰু সেই যিসমূহ জাইকা পানীৰ পাইপ বা গেছৰ বিভিন্ন সময়ত গেছৰ বিভিন্ন পাইপ বহুৱাবৰ বাবে যেনেদৰে এই পাইপসমূহ অনা হয়, এই পাইপসমূহ, লোৰ পাইপসমূহ মা মা ধৰি এনেদৰেই পৰি ৰৈছে। আৰু মা মা ধৰি এনেদৰেই পৰি ৰোৱাৰ ফলত যিটো পথ, সেই পথটোত কিন্তু তীব্ৰ যানজঁটৰ সন্মুখীন হ'ব লগা হৈছে সাধাৰণ লোকসকল। স্কুললৈ যেতিয়া ছাত্ৰ ছাত্ৰীসকলক অনা হয়, সেই সময়ত কিন্তু বিভিন্ন ঘটনা সংঘটিত হৈছে, বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হোৱাৰ উদাহৰণ আছে। গতিকে এনেদৰে কেৱল এয়া মাত্ৰ মই উদাহৰণ দেখুৱাইছোঁ। অলপ যদি আমি আগলৈ চাওঁ, আগতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। ইয়াতকৈ বৃহৎ বৃহৎ পাইপ মজুত কৰি ৰাখিছে, বৃহৎ বৃহৎ পাইপ ৰাস্তাৰ কাষত বা পথৰ কাষতে মজুত কৰি ৰাখিছে, যাৰ ফলত দুৰ্ভোগ ভুগিব লগা হৈছে সাধাৰণ লোকসকলে। আৰু সমান্তৰালভাৱে যদি কওঁ, হেঙেৰাবাৰী এই পথটোত 2-3 দিনৰ মূৰে মূৰে কিন্তু বৃহৎ বৃহৎ গাঁত খন্দা হয়, বৃহৎ বৃহৎ গাঁত খন্দা হয়। আৰু সেই গাঁতসমূহৰ বাবে আতংকিত হৈ পৰিছে সাধাৰণ লোকসকল। যিকোনো মুহূৰ্তত ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ আশংকাই খেদি ফুৰে, বিভিন্ন সময়ত বিভিন্ন বৰ্বৰ ঘটনা সংঘটিত হোৱাৰ আশংকাই আচলতে আতংকিত কৰি ৰাখে সাধাৰণ লোকসকলক। কেইগৰাকীমান সাধাৰণ লোকক মই সুধিব বিচাৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। হেঙেৰাবাৰী এই পথছোৱা এটা ব্যস্ত পথ, নিচেই কাষতেই জিলা উপায়ুক্তৰ কাৰ্যালয়, কিন্তু তাৰপিছতো জাইকা পানীৰ পাইপ, গেছৰ পাইপ বহুৱাৰ নামত খান্দিয়ে থকা হৈছে পথটো, যাৰ ফলত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে। কি ক'ব, এতিয়া কোনো ডিপাৰ্টমেণ্টৰ কাৰো মিল নাই। কোনোবাই খান্দিছে, কোনোবাই লৈ গৈছে বনাইছে, কোনোবাই খান্দিছে বনাইছে, কোনো ডিপাৰ্টমেণ্টৰ কোনো কলাবৰেশ্যন নাই। আজি আপোনাৰ জাইকা খান্দিব, কাইলৈ গেছ লাইনে খান্দিব, পৰহিলৈ আকৌ পিডিএমতে বনাই থৈ যাব, সেইটোৱে ভেকুমনা চলি আছে। লাষ্ট আপোনাৰ 10 বছৰৰ পৰা এইটো ভেকুমনা চলি আছে। কাষতে জিলা উপায়ুক্তৰ কাৰ্যালয়, তাৰপিছতো মানে এনে এবোৰ ঘটনা, চৰকাৰ হেমাহি। মই এই মুহূৰ্তত মই নিউজ 18ৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাইছো এইটো পথ, আপোনালোকে চাওক।
এটা ব্যস্ত পথ এই মুহূর্তে যেহেতু স্কুলীয় যখন ছাত্র ছাত্রী অহা নাই স্কুলের পর বিদ্যালয়ের পর অহা নাই কিন্তু এই মুহূর্তে কিন্তু এই পথচোয়া তথৈবশ অবস্থা সেই তথৈবশ অবস্থা কিন্তু ক্যামেরাত বন্দী হয়েছে আন কেগারিমান লোক আছে ওরলে বিচারিম তেওঁলোকৰ পৰা মন্তব্য লোবলে চেষ্টা করিম কি কব হেঙেরাবাড়ি একটা জনবসতিপূর্ণ এলাকা ব্যস্ত পথ তারপিছতো তথৈবশ অবস্থা পথর কি কম আর কাম করেছে করি আছে সরকারে কৈছে উন্নয়ন হয়েছে স্মার্ট সিটি বলে কৈছে গুয়াহাটি মহানগর কিন্তু আমার হেঙাবাড়ি দেখা পাওয়া যায় নাই তাহলে স্মার্ট সিটি বেলেগ সাইডে হয়েছে হবো পারে আমার হেঙাবাড়ি এলাকা ইত্যাদি হওয়া নাই স্মার্ট সিটি বহুত বাকি আছে কাম এটাও সরকার আহিছে গৈছে জনপ্রতিনিধি এসির হাওয়া খায় বিলাসী গাড়ি ঘুরিছে তারপিছতো এই সমূহ জনতার সমস্যা সমস্যা হয়ে রয়েছে সমস্যা হয়ে থাকিব আমার কথা নুশুনে যে কালি সেইকারণে এই উন্মুক্ত যে নলা সমূহ হয়ে আছে তা বিভিন্ন সময়ত অফ ক্যামেরা আপনি কিছু মুহূর্তের পূর্বে কৈছিল যে কিবা তাও সরু বড় ঘটনা সংঘটিত হয়েছে ভয় লাগে নাই যেহেতু এই দুঃখতে আপনার থাকে ভয় লাগে না এটা অ্যাক্সিডেন্ট প্রায় হয়ে থাকে আমার ইয়াতে সরু সুরা অ্যাক্সিডেন্ট চলিয়ে থাকে হতে ভয় লাগলেও উপায় নাই থাকবাই লাগবো যেহেতু অ্যাক্সিডেন্ট তো হওয়া বহুত হয়ে আছে কি কব সরকারক কি কব সরকার কি কব যেখানে কাম বাকি আছে এইখানে কাম সোনকালে করাটা ভাল আর যেহেতু জনসাধারণের বহুত প্রবলেম চলি এদিন দুদিনের মূরে মূরে গাঁত খান্দিছে বলে শুনি খান্দি আছে এদিন দুদিন নহয় এটা প্রায় খান্দে রাতে রাতে সদায় খান্দে এই গাঁতটো হয় আপনি আপনি আহক আপনি কক কি কব মই কবলে হলে আপনার কোম্পানির যিবোৰ কাম লৈছে লিড লৈছে আপনার আজি পাইপর কাম করে গৈছে অন্যান্য কাম আপনার চলি আছে তারপরে এদিন আপনার পাইপর কাম আহিব পাইপটো ভাঙিব একবার তারপর আহি আপনার কোনোবা জনতাক আপনার পানি লাগা আছে দিবল আপনার কই মেলি তারপর আপনার আকো লাইনের তার ছিঙিব আপনার লাইনের তার জিও পাইপ আপনার তলে দিয়ে সুমাব আপনার সুমাই দিয়ে আপনার আকো সেই দিনখান বহিব বহার পিছত আপনার ফালি যাব আপনার ফালি দেওয়ার আকো পাইপটু ফাটা রাস্তা কেন ভালকে থাকবো আপনার আর হয়েছে জাম হয় আবর্জনাব আর এই নলার আবর্জনা এই নলাটো আপনার 15 ফুট দ এই নলাটো উপরের পর পানি যেটা আহে এই নলাটো আপনার বারিষা আহিলে পানি সাফা করে খরালি যেটা শুকাই থাকে আপনার সাফা করবো নাহে কেউ খরালি শুই থাকে নাকি খরালি শুই থাকে খরালি কাল সরকারের সার নাই বারিষা যেটা পানি আহিব তেতিয়া আপনার মানে পানি থাকালে আহিব রাতে অকমান উঠাব জেসিবি দিয়ে রাস্তা এখন লেতেরা করে থাকবে ধুলি ধুলি মাকতি যুর পাইছে আপনাদের এটা নিজেও পাইছে আপনি ময়ও পাইছো সেইবর অবস্থা এই সরকারের এই সরকারক মতো একবারে বেয়া পাও মই জাম হয় তীব্র যানজট হয় যানজট তো হবই সকলে গাড়ি কিনিছে সকলে আহি আছে সকলে গৈ আছে কিন্তু মানুহে ভাবা নাই মই গাড়িখন কিনিছো মই কেনেকুৱাকৈ চলিব লাগিব মই পিছৰ মই তেতিয়াই মই অলপ আগতে কিবা এটা ক'লোঁ মোৰ পিছত গাড়ি এখন গৈ আছে মানুহজনে চিনি পাব লাগে ন এইটা মানুহজন গৈ আছে ধন্যবাদ জনাইছো মই দেখুৱাইছো এই পথটো হেঙেৰাবাৰী পথৰ এইটো মাত্ৰ উদাহৰণ মই দেখুৱাইছো নিউজ 18ৰ দৰ্শকসকলক এই পথটো এই যিসমূহ নলা দেখিছে ইয়াতকৈ বৃহৎ বৃহৎ আকাৰৰ নলাও কিন্তু আছে হেঙেৰাবাৰী ৰাজপথৰ কাষে কাষে যদি আপুনি চায় কেৱল হেঙেৰাবাৰী পথ বুলি ক'লেও ভুল কোৱা হ'ব জয়ন্ত মহানগৰীৰ বিভিন্ন প্ৰান্তত মহানগৰীৰ আপুনি যেনিয়ে চাই তেনিয়ে মূল ঘাইপথৰ বাহিৰে আপুনি যদি অকণমান ভিতৰলৈ চায় এনেই ঠেক মহানগৰীৰ পথ এনেই ঠেক তাতে এই বৃহৎ বৃহৎ গেছৰ পাইপলাইনসমূহ পেলাই থোৱা হৈছে উন্মুক্ত ৰূপত গতিকে গাড়ী চলোৱাটো এতিয়া প্ৰতি মুহূৰ্তে মুহূৰ্তে যেন বিপদ হৈ পৰিছে মহানগৰবাসীৰ বাবে আনকি খোজকাঢ়ি যোৱাৰো এতিয়া উপযোগী হৈ থকা নাই মহানগৰীৰ প্ৰতিটো পথ উপপথ এনেকুৱাই এটা পৰিস্থিতি য'ত নেকি এতিয়া যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে প্ৰতি মুহূৰ্তত মহানগৰবাসীয়ে ধন্যবাদ অসীম।